নমস্কাৰ। সুধাকণ্ঠ ডক ভূপেন হাজৰিকাদেৱে গাইছিল, নানা জাতি উপজাতি ৰহনীয়া কৃষ্টি আকুৱালিল সৃষ্টি এই মোৰ অসম দেশ, বিভেদ পৰিহৰি নিজ হাতে শ্ৰম কৰি দেশ গঢ়িলে এই দেশ হব নিশেষ, আৰু মনবোৰ ভাগি ছিগি যাব যাতে ভাগি ছিগি নাযায়, নানা জাতি উপজাতিৰ ৰহণীয়া কৃষ্টি যাতে অটুট থাকে, তাৰেই প্ৰচেষ্টাৰে অসমীয়া ক্লাব তেজপুৰে স্বাধীনতা সংগ্ৰামী ছবিলাল উপাধ্যায়ৰ পুৰণি বাৰ্ষিক সমন্বয় বক্তৃতা অনুষ্ঠানত বৃহত্তৰ অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত গোৰ্খা জনগোষ্ঠীৰ অৱদান অনলাইন বক্তৃতা অনুষ্ঠানৰ আয়োজন কৰিছে। ছবিলাল উপাধ্যায়ৰ প্ৰতিচ্ছবিত ছবিলাল উপাধ্যায়ৰ পৰিয়ালবৰ্গই স্মৃতি তৰ্পণ কৰাৰ পাছতেই আজি আমাৰ এই বক্তৃতামালা অনুষ্ঠানৰ আৰম্ভ হ'ব। আমাৰ সৌভাগ্য যে আজি আমাৰ মাজত এই বক্তৃতামালা অনুষ্ঠানৰ বাবে উপস্থিত আছে বিশ্বনাথ মহাবিদ্যালয়ৰ অধ্যক্ষ, বিশিষ্ট চিন্তাবিদ, লেখক ডক্টৰ চিন্তামণি শৰ্মাদেৱ। ডক্টৰ চিন্তামণি শৰ্মাদেৱক তেখেতৰ বক্তৃতা অনুষ্ঠান আৰম্ভ কৰিবৰ বাবে অনুৰোধ জনালোঁ। ধন্যবাদ। ধন্যবাদ। ঐতিহ্যমণ্ডিত অসমীয়া ক্লাব তেজপুৰৰ সভাপতি, আসাম জুডিশিয়াল একাডেমীৰ প্ৰাক্তন অধ্যাপিকা, আমাৰ শ্ৰদ্ধাৰ অৰুণা দেৱী বাইদেউ, এই অনুষ্ঠান মহান অনুষ্ঠানৰ সম্পাদিকা অনু মহন্ত বাইদেউ, যুটীয়া সম্পাদক নাৰায়ণ বৰঠাকুৰ ডাঙৰীয়া, আজি এই অনুষ্ঠানৰ সমন্বয়ক মোৰ শ্ৰদ্ধাৰ জ্ঞান বাহাদুৰ ছেত্ৰী দাদা, মোক সততে এই অনুষ্ঠানত সংযোগ হ'বলৈ আৰম্ভণিতে মোক যোগাযোগ কৰা মোৰ শ্ৰদ্ধাৰ আৰু মোৰ বিষয়ে ইমান সুন্দৰকৈ মোৰ পৰিচয় যি দাঙি ধৰিছে, মই আচলতে বৰ ভয় খাইছোঁ এই সময়ত। মোৰ শ্ৰদ্ধাৰ হেমন্ত লহকৰ ডাঙৰীয়া, ছবিলাল উপাধ্যায়ৰ বিষয়ে খুব সুন্দৰকৈ সাৱলীলভাৱে চমু পৰিচয় দাঙি ধৰা অসমীয়া ক্লাবৰ আন এক গোটা দিলীপ কুমাৰ বৰুৱা ডাঙৰীয়া, আমাৰ শ্ৰদ্ধাৰ মোৰ আটাইতকৈ শ্ৰদ্ধাৰ গীতা উপাধ্যায় বাইদেউ, প্ৰাক্তন সাংসদ স্বৰূপ উপাধ্যায় ডাঙৰীয়া, এই অনুষ্ঠানত উপস্থিত স্বৰ্গবাহাদুৰ কৌশিক ডাঙৰীয়া, তাৰাদেৱী ডাঙৰীয়ানী, গণেশ পৰেল ডাঙৰীয়া, মোৰ ভাতৃপ্ৰতিম দৰং মহাবিদ্যালয়ৰ অধ্যাপক মনোজ কুমাৰ হাজৰিকাকে প্ৰমুখ কৰি ইয়াত উপস্থিত থকা কেতপীৰ হেমবৰুৱা কলেজৰ অধ্যাপক ডক্টৰ সঞ্জীৱ উপাধ্যায়, আৰু মই আটাইতকৈ ক'ব পৰা নাই ইয়াত উপস্থিত থকা সকলোকে প্ৰথমে মই মোৰ আন্তৰিক শ্ৰদ্ধা নিবেদিছোঁ। প্ৰথমে মই এটা কথা আপোনালোকৰ আগত মোৰ বদ্ধতাটো মই কৈ ল'ম, যিহেতু মোক এক নিৰ্দিষ্ট সময় বাছি দিয়া হৈছে আৰু সেই সময় সীমাৰ ভিতৰত একেবাৰে এক গভীৰ বিষয়বস্তুৰ ওপৰত মূল বক্তৃতা দিবৰ বাবে মোক কোৱা হৈছে। গতিকে মোৰ সীমিত জ্ঞান, মোৰ সীমিত পৰিসৰৰ যি অধ্যয়ন, তাৰ পৰা মই যিখিনি কৰিব পাৰিম সেইখিনি মই এতিয়াই ক'ব নোৱাৰোঁ যে মই এই গোটেই টপিকটোক মই এই সীমিত সময়ৰ ভিতৰত মই ন্যায় দিব পাৰিম নে নাই, তথাপিও বাহ্যমানে মই চেষ্টা কৰিম। আৰু মই মূল বিষয়টোৰ ওপৰত যোৱাৰ আগত মোৰ লগত আগতে যোগাযোগ স্থাপন কৰা হেমন্ত লহকৰ ডাঙৰীয়াই মোক এটা কথা কৈছিল যে শৰ্মা ডাঙৰীয়া, আমি কিন্তু আপোনালোকক অসমীয়া নেপালী বা নেপালী বা থলুৱা নেপালী বুলি ক'লে ভাল পাওঁ, আৰু আপোনালোকে এতিয়া গোৰ্খা জনগোষ্ঠী যে লিখে কিবা বাহিৰৰ বাহিৰৰ যেন লাগে, কিবা দূৰৰ দূৰৰ পৰৰ পৰৰ যেন লাগে, এই বিষয়ে অলপমান আপুনি দুআষাৰমান কৈ লৈ আৰম্ভ কৰিব বুলি কৈছিল।
এই সংক্রান্তত আমি সন্দেহ নোৱাৰ কোনো প্ৰয়োজন নাই। আমি এটা বস্তু চাব লাগিব, আমি অসমত বসবাস কৰা এতিয়া প্ৰায় 25 লক্ষ আমি এই জনগোষ্ঠীৰ লোক আছো, আৰু ইয়াৰ যুৱচামজী যুৱচামৰ সদায় এটা তেওঁলোকে আহ্বান জনাই আহিছে, আৰু যুৱচামক প্ৰতিনিধিত্ব কৰা আটাইতকৈ এটা সংগ্ৰামী সত্তাটো হ'ল যেনেদৰে সদৌ অসম ছাত্ৰ সংস্থা আছে, এই জনগোষ্ঠীৰ সদৌ অসম গোৰ্খা ছাত্ৰ সংস্থা বুলি আছে, আৰু এই সংস্থাই বহু আগৰ পৰাই ভাৰতীয় গোৰ্খা পৰিসংঘ বুলি আছে, আৰু আমি সাহিত্য সাধনা কৰা নেপালী ভাষাক লৈ নেপালী ভাষাৰ সাহিত্য সংস্কৃতিৰ বিষয়ে ভাগ ভাগ লৈ এই ভাষাক কেনেদৰে আমি আগুৱাই নিব পাৰোঁ তাৰ বিষয়ে চিন্তা চৰ্চা কৰা অসমৰ বৌদ্ধিক পৰিমণ্ডলৰ সাহিত্যিক অনুষ্ঠান অসম নেপালী সাহিত্য সভা এইবোৰ অনুষ্ঠান আছে, এইবোৰ অনুষ্ঠানৰ এক সম্মিলিত এটা আমি এটা সিদ্ধান্ত লৈছোঁ। সিদ্ধান্ত এইকাৰণে লৈছোঁ যেতিয়া আমাক নেপালী বুলি কোৱা হয়, নেপালী আমি আমি যিটো ভাষা ব্যৱহাৰ কৰি আছোঁ সেই ভাষা নেপালী, তাত কোনো আমি সন্দেহৰ কোনো অৱকাশ নাই, কিন্তু আমাক যদি আমাৰ ৰাষ্ট্ৰীয়তাত নেপালী বুলি কোৱা হয় তেনেহ'লে সততে আমি দেখিছোঁ বহু ঠাইৰ মানুহে প্ৰথমে আমাক এটা সন্দেহৰ দৃষ্টিৰে চায়, সন্দেহৰ দৃষ্টিৰে চায়, কিছুমানে হয়তো কয় নেপালৰ কোন ঠাইৰ পৰা আহিছে ইত্যাদি কথা, আৰু আমি কিছুমান দেখিছোঁ যে যেতিয়া নেপালী বুলি কোৱা হয় এই ছাবজেক্ট অফ নেপাল, নেপালৰ ৰাষ্ট্ৰীয়তাক বুজাবৰ কাৰণে এই শব্দটো ব্যৱহাৰ কৰা, গতিকে আমি যিহেতু আমাৰ এই জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰা অসমৰ যিমান সংগঠন আছে আৰু যি সক্ৰিয় সংগঠন যেনে অসম নেপালী সাহিত্য সভা, অসম গোৰ্খা সন্মিলন, সদৌ অসম গোৰ্খা ছাত্ৰ সংস্থা, ভাৰতীয় গোৰ্খা পৰিসংঘ, এই ধৰণৰ এই জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰা যি জাতীয় অনুষ্ঠান আছে, এই জাতীয় অনুষ্ঠানে এক সম্মিলিত এটা সিদ্ধান্তত উপনীত হৈছে যে আমি আমি যিটো ভাষা ব্যৱহাৰ কৰিছোঁ নেপালী ভাষা হয়, যেতিয়াই আমাক জাতি হিচাপে আমাক উপস্থাপন কৰিব লাগে আমি নিজকে গোৰ্খা বুলি আমি পৰিচয় দিম, আৰু এই পৰিচয় দিলে আমি নিজকে আমি ভাৰতীয়, আমি এই ঠাইৰ আমি থলুৱা মানুহ বুলি আমি নিজকে ভাল পাম, সকলোৰে এইটোৱে যি মনোবাঞ্ছা আছিল সেইটোকে সৰুগত কৰিবৰ কাৰণে আমি এটা সিদ্ধান্ত ললোঁ, আৰু আমাৰ এই সিদ্ধান্তক আমি অসম চৰকাৰৰ সকলো বিভাগক আমি জনাই দিছোঁ, আৰু আপোনালোকে নিশ্চয় গম পাইছে শেহতীয়াভাৱে অসম চৰকাৰৰ যিকোনো নিৰ্দেশনা য'ত আহিছে তাত নেপালী শব্দটো উঠাই দিয়া হৈছে, গোৰ্খা জনগোষ্ঠী বুলি কোৱা হৈছে, আৰু ইতিমধ্যে 33টা জনগোষ্ঠীৰ নাম এইবাৰ যি জনগণনা হ'ব সেই জনগণনাত আমাৰ জনগোষ্ঠীটোৰ নাম নেপালী বুলি অসম চৰকাৰৰ যিটো নটিচ ওলাইছে তাত গোৰ্খা বুলি আহিছে, গতিকে এতিয়া মোটামুটিভাৱে ক'বলৈ গ'লে সকলোৱে নেপালীৰ ঠাইত গোৰ্খা শব্দ আমাৰ জাতিটোক বুজাবৰ কাৰণে ব্যৱহাৰ কৰি আছে, আৰু সেই উদ্দেশ্যে আমি এই শব্দটো ব্যৱহাৰ কৰিছোঁ, আৰু এই বিষয়ে মই বৰ দীঘলীয়া নকৰোঁ, এতিয়া মই আহিম মই মূল বিষয়বস্তুটোৰ ওপৰত, মোৰ সীমিত জ্ঞানেৰে মই ক'বলগীয়া কথাখিনি মই আপোনালোকৰ আগত ৰেকৰ্ড কৰিম। প্ৰথমে মই কৈ লৈছোঁ মই এই সমগ্ৰ যিটো টপিক আছিল বৃহত্তৰ অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত গোৰ্খা জনগোষ্ঠীৰ অৱদান, এই বিভিন্ন মই যদি এই বিষয়বস্তুটোক মই কেইটামান ভাগ কৰি লওঁ, ভাগ কৰি লৈ প্ৰত্যেকটো ভাগতে হয়তো মোক এঘণ্টা এঘণ্টাকৈ লাগিব, কিন্তু যিহেতু এক নিৰ্দিষ্ট সময়ত মই ন্যায় দিবই লাগিব, গতিকে মই হয়তো কিছু ঠাইত অলপ আগুৱাই যাম, সোনকালে ক'ম, হয়তো কিছুমান মোৰ টাচ নহ'ব, তথাপিও মই চেষ্টা কৰিম যে এই বিষয়ে মই কিছু আমি জনা কথাখিনি আপোনালোকৰ আগত ক'ব গৈ আছো। আমাৰ ভাৰতবৰ্ষখন হ'ল এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ, যেনেদৰে অনেক লোক নানা সুঁতিৰ পৰা আহি এই ভাৰতৰ মহামানৱৰ স্ৰোতৰ লগত একাকাৰ হৈ পৰিল, তেনেকৈ অসমো বিভিন্ন জাতি গোষ্ঠী সংস্কৃতি পৰম্পৰাৰ সম্মিলিত ৰাজ্য, অনৈক্যৰ মাজত ঐক্য হ'ল আমাৰ ভাৰতীয় সংস্কৃতিৰ এক অন্যতম বৈশিষ্ট্য। আমি জানো ভাৰতীয় বুলিলে যেনেদৰে কোনো এটা বিশেষ জনগোষ্ঠীক নুবুজায় তেনেদৰে অসমীয়া বুলি ক'লেও এটা নিৰ্দিষ্ট জনগোষ্ঠী নুবুজায়, অসম এখন বহু সাংস্কৃতিক বহু ভাষা ভাষী লোকৰ ৰাজ্য, যুগ যুগ ধৰি বসবাস কৰি অহা আহোম, বড়ো কছাৰী, ৰাভা, কাৰ্বি, ডিমাচা, মৰাণ, মটক, তিৱা, কোচ ৰাজবংশী, মেচ, মিচিং, দেউৰী, লালুং, চুতীয়া, গোৰ্খা, চাহ জনজাতি, হিন্দু, মুছলমান, খ্ৰীষ্টান, বৌদ্ধ আদি সকলো মিলি অসমীয়া জাতি গঠন হৈছে।
এই বৃহত্তর অসমীয়া জাতির গুর্খা জনগোষ্ঠী হল এক অন্যতম অবিচ্ছেদ্য অঙ্গ। মূলত আর্য আৰু মঙ্গোলীয় বংশোদ্ভৱত বিভক্ত গুর্খা জনগোষ্ঠীর আর্য বংশোদ্ভৱৰ ভিতৰত পড়ে ব্রাহ্মণ আৰু ক্ষত্রিয়সকল। তেনেদৰে রায়, লিম্বু, মগর, তামাং, শেরপা, কুরুং আদি হল জনজাতীয় লোক, যি তিব্বতো মঙ্গোলীয় বংশোদ্ভৱৰ অন্তর্গত। গুর্খা জনগোষ্ঠীর সকলো কিন্তু হিন্দু নহয়। হয়তো কিছুমানৰ অলপ ভ্রান্ত ধারণা থাকিব পাৰে যে গুর্খা বুলি কলে সকলো হিন্দু। গুর্খা জনগোষ্ঠীর সকলো কিন্তু হিন্দু নহয়। এই জনগোষ্ঠীর সিংহভাগ হিন্দু। মঙ্গোলীয় গোষ্ঠীর রায়, লিম্বু, দিবান আদি উপাধিধারী আমার ভূপেন হাজরিকায় গীতত কিরাত পুত্র বলে উল্লেখ করেছে। আমার এই মঙ্গোলীয় গোষ্ঠীর, এই আমার গুর্খা জনগোষ্ঠীর অন্তর্গত রায়, লিম্বু, দিবান আদি উপাধিধারী কিরাত বলেও কোয়া হয়। ভারতবর্ষ আর গুর্খা সকলের আগমনের বিষয়ে আমি কিছু কথা ইয়াত আলোকপাত করা প্রয়োজন বলে অনুভব করছো। বৈদিক সাহিত্য রামায়ণ, মহাভারত, কালিকা পুরাণ, যোগিনীতন্ত্র আদি গ্রন্থয় ভারত আর নেপালের মাজত সু সম্পর্কর কথা প্রমাণ করেছে। প্রাগজ্যোতিষপুর নামে জনাজাত প্রাচীনকালের কামরূপ রাজ্য বর্তমান নেপালের মাজেরে বই যা কুশি নদীলৈকে বিস্তারিত হওয়া কথা বুরঞ্জীবিদ কনকলাল বড়ুয়ায় আর্লি হিস্ট্রি অফ কামরূপাত প্রকাশ করেছে। হস্তমুক্তাবলী, যুগ শতক, শয্যাপদ আদি গ্রন্থসমূহ নেপালত উদ্ধার হয়েছে। প্রাগজ্যোতিষপুর কামরূপর তন্ত্রমন্ত্র যুগের সাক্ষ্য বহন করেছে এইবর গ্রন্থই। অষ্টবর্গী দশা, গ্রহবীজ, গ্রহস্তর আদি গ্রন্থসমূহ নেপালত বিচারি পোৱাৰ বাবে কনকলাল বড়ুয়ায় কামরূপ আর নেপাল প্রাচীন কালরে পৰা সাংস্কৃতিকভাবে আদান প্রদান ঘটিত সীমান্ত রাজ্য বলে তেওঁৰ গ্রন্থত উল্লেখ করে গেছে। দ্বিতীয়তে, নেপালের যোগী সকলে যেতিয়া মন্ত্র উচ্চারণ করে তেতিয়া তেওঁলোকে কামাখ্যা কামরূপর নাম উল্লেখ করে। কিরাত বংশীয় মহিরঙ্গ দানবক অসম বুরজী আদি রজা হিসাবে ঠাবর করা, নেপালতো কিরাত প্রদেশ থকা আর অসমত বসবাস করা মঙ্গোলীয় গোষ্ঠীর বড়ো, কছারী, কার্বি, ডিমাসা, তিওয়া, মেচ আদি জনগোষ্ঠীর লগত কিরাত প্রদেশের কিরাতী সকলের শারীরিক গঠনে হোক কিংবা রীতি পরম্পরা এইবরত মিল থকা কথায় পুনের ঐতিহাসিক কালের পরায় কামরূপ আর নেপালের মাজত যে একটা সম্বন্ধ আছে সেই কথাটুক প্রমাণিত করেছে। এবার আমি যদি প্রাচীন কালের কিছু বৈবাহিক সম্বন্ধর বিষয়ে যাও, রাজর্ষী জনকর পুষ্যপুত্র নরক অসমলে আহি রজা হওয়া, হর্ষবর্মনের কন্যা রাজ্যমতীক নেপালের রজা জয়দেব দ্বিতীয় বিয়া করুয়া, নেপালের রাজকন্যা রত্নকান্তিক কুচ রজা বিশ্বসিংহয় বিয়া পতা, নেপালের রজা প্রতাপ মল্লয় কুচ রাজকন্যা রূপমতীর পানী গ্রহণ করা তথ্যসমূহ আর নেপালের বুরঞ্জী সমূহত উল্লেখ আছে। কামাখ্যা মন্দিরত পূজা কর্মর বাবে নেপালের পৰা পুরোহিত অনা কথাও এই বুরঞ্জী সমূহত উল্লেখ আছে। তেওঁলোকক লাল মোহরিয়া পাণ্ডা বলে বুরঞ্জীত উল্লেখ করা হয়েছিল। আজিকালি কিন্তু সেই তাহানিয়ে অহা এই লাল মোহরিয়া পাণ্ডা তেওঁলোকৰ সতী সন্ততি কাহানি বাই এতিয়া অসমীয়া হয়ে পড়িছে। দুখন দেশৰ মাজত ধার্মিক, সাংস্কৃতিক, বৈবাহিক আদি সম্পর্ক থাকিলে মানুষের পারস্পরিক আবাগমন হওয়াটো তেনেই স্বাভাবিক। উল্লেখিত তথ্যসমূহৰ ভিত্তিত ভারতবর্ষর লগতে অসমত গুর্খা সকলের আগমনের বুরঞ্জী অতি কমেও 1200 বছরের বলে আমি ঠাবর করব পারো। গুর্খা সকলের অসমীয়া জাতি গঠনত অবদানের কথা উল্লেখ করিলে সর্বতোকালের সর্বশ্রেষ্ঠ বৈষ্ণব গুরু শঙ্করদেবর দিনের কথা আমি আলোচনা করব। শঙ্করদেবর দিনতো গুর্খা লোকে ধর্ম প্রচার করেছিল, ধর্মাচার্য পথ শুনি করা করেছিল, এই তথ্য আমি পাইছো। শ্রী শ্রী অনিরুদ্ধদেবক মহাপুরুষ মাধবদেবে ধর্মাচার্য পাতিছিল। এই অনিরুদ্ধদেবে নেপালের রাজবংশের উত্তরাধিকারী হওয়ার লগতে শ্রীমন্ত শঙ্করদেবর ভাগিনীয়েক আছিল। অনিরুদ্ধদেবর উপরি বদুলা আটার পৰা এজন গুর্খা গুরুয়ে ধর্মর শিক্ষা লওয়া কথা বুরঞ্জীত উল্লেখ আছে। গোয়ালপাড়ার বিষ্ণুপুর সত্রত যে 12 জন বৈষ্ণব ধর্মর ধর্মাচার্য পতা হয়েছিল তার এগারী আছিল গুর্খা সন্তান, নাম রতিকান্ত উপাধ্যায়।
নিজৰ বলত ধৰ্মাচাৰ্য ৰূপে নিযুক্তি পোৱা ৰতিকান্তই মাজুলীৰ জেংৰাই মুখত সত্ৰ স্থাপন কৰিছিল, যি কালান্তৰত যোৰহাটৰ টিয়কলৈ স্থানান্তৰিত হয়। এই সত্ৰক আজিও নেপালী সত্ৰ হিচাপে জনা যায়। এই সত্ৰৰে আন এক শাখা সত্ৰ নগাঁৱৰ জাজৰীৰ বগৰীগুৰিত আছে। অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি পণ্ডিত তীৰ্থনাথ শৰ্মাই ৰতিকান্ত উপাধ্যায় গোৰ্খা জনগোষ্ঠীৰ বুলি উল্লেখ কৰিছে। তেওঁ লগতে উল্লেখ কৰিছে যে তিনিবাৰকৈ অসম সাহিত্য সভাৰ সম্পাদকৰ পদৰ উপৰিও উপসভাপতি তথা সভাপতি পদ অলংকৃত কৰা যতীন্দ্ৰনাথ গোস্বামী ৰতিকান্তৰে বংশধৰ। তেওঁলোকৰ পূৰ্বপুৰুষ কোনোবা কালতে অসমীয়া হৈ পৰিল। শংকৰী সংস্কৃতিৰ সৈতে অসমৰ কেইবাগৰাকী গোৰ্খা লোক এতিয়াও জড়িত হৈ আছে, আগতো জড়িত হৈ আছিল। মোহনলাল উপাধ্যায় হল আন এগৰাকী শংকৰী কলাকৃষ্টিৰ সুদক্ষ প্ৰচাৰক আৰু সংগঠক। শিৱসাগৰৰ টেঙাপানী দেউৰী গাঁৱৰ আনন্দ বিশ্বকৰ্মাৰ দৰে অনেক গোৰ্খা লোকে শংকৰী কৃষ্টিক আগুৱাই নিবলৈ বহু পুৰুষাৰ্থ কৰি আছে। আজিকালি প্ৰায়বোৰ শিক্ষিত গোৰ্খা গাঁৱত অসমীয়া নামঘৰৰ আৰ্হিত নামঘৰ নিৰ্মাণ কৰা হৈছে। ইংৰাজ সৈন্যৰ অসমত প্ৰথমবাৰৰ বাবে পদাৰ্পণ ঘটে ১৮ শতিকাৰ অন্তিম দশকত। গৌৰীনাথ সিংহৰ দিনত মোৱামৰীয়া বিদ্ৰোহে আহোম সিংহাসন কঁপাই তুলিছিল। আহোম শাসন যন্ত্ৰই এই বিদ্ৰোহ দমন কৰিবলৈ ইষ্ট ইণ্ডিয়া কোম্পানীৰ সহায় বিচৰাত কেপ্টেইন ৱেলছৰ নেতৃত্বত এটা দল অসমত প্ৰৱেশ কৰিছিল, য'ত বহুতো গোৰ্খা সৈন্য আছিল। মানে তিনিবাৰকৈ অসম আক্ৰমণ কৰোঁতে এই আক্ৰমণ প্ৰতিহত কৰাৰ উদ্দেশ্যে অসমত দ্বিতীয়বাৰ ব্ৰিটিছ সৈন্য 19 শতিকাৰ দ্বিতীয় দশকত প্ৰৱেশ কৰিছিল আৰু এই সৈন্যত প্ৰচণ্ড সাহসী গোৰ্খা লোক অধিক সংখ্যাত আহিছিল। 1814-1816 চনত যি যুদ্ধ হৈছিল, এংলো গোৰ্খা ৱাৰ বুলি জনা যায়। এংলো গোৰ্খা ৱাৰত ব্ৰিটিছৰ সৈতে পৰাজয় বৰণ কৰাত গোৰ্খা ৰাজ্যৰ ৰজা পৃথিৱী নাৰায়ণ শ্বাহে 20-22খনমান ৰাজ্য যুদ্ধৰ দ্বাৰা হস্তগত কৰি একত্ৰিত কৰা গ্ৰেট নেপাল প্ৰায় নেপালৰ এক তৃতীয়াংশ ভূভাগ ব্ৰিটিছক সমজি দিব লগা হৈছিল। এই ভূভাগ ব্ৰিটিছ ভাৰতত সন্নিৱিষ্ট হ'ল আৰু ভাৰতৰ নতুন ৰাজনৈতিক সীমা নিৰ্ধাৰণ হ'ল। তদুপৰি 1835 চনত দাৰ্জিলিং, 1865 চনত ডুৱৰ্ছৰ সকলো ব্ৰিটিছ ভাৰতৰ অন্তৰ্ভুক্ত হয়। এইদৰে মাটিৰ সৈতে ভাৰতীয় হোৱা বহু লোকৰ বাহিৰেও সৈনিক, মজদুৰ, শ্ৰমিক, গোপালক আদি ৰূপে ব্ৰিটিছ ভাৰতৰ অন্যান্য প্ৰান্তৰ লগতে উত্তৰ পূৰ্বাঞ্চললৈ বহু গোৰ্খা লোকৰ আগমন হয়। 1826 চনৰ ইয়াণ্ডাবু সন্ধিৰ দ্বাৰা অসম ইংৰাজৰ হাতলৈ গ'ল আৰু ইংৰাজ অসমলৈ আহোঁতে শতকৰা 90% গোৰ্খা যুৱকক সৈন্যত ভৰ্তি কৰাই আনিছিল। 1824চনত গঠন কৰা অষ্টম গোৰ্খা ৰাইফলছৰ সহায়েৰে অত্যাচাৰী মানক অসমৰ পৰা খেদি পঠিয়াবলৈ সক্ষম হৈছিল। মানখেদা সেই গোৰ্খা সৈনিক তেতিয়া বিভক্ত অবিভক্ত অসমৰ ভিন ভিন ঠাইত নিজৰ বাহৰ পাতি স্থায়ীভাৱে থাকিবলৈ ল'লে। কালক্ৰমত এইসকল গোৰ্খা লোক নিজ মাতৃভূমি, মাতৃভাষা সকলো পাহৰি অসমীয়া ভাষা সংস্কৃতিকে নিজৰ বুলি আঁকোৱালি লৈ বহল অসমীয়া সমাজখনৰ অংগ হৈ পৰিছে। এতিয়া মই এটা ঐতিহাসিক পটভূমিত এক কথাৰ অৱতাৰণা কৰিব বিচাৰিছো। সাদুল্লা চৰকাৰে অসমক পূব পাকিস্তানত চামিলকৰণৰ বাবে এক কূট ৰচনা কৰিছিল। তেওঁ যি জাতীয় সংকট আৰু অসমৰ অস্তিত্ব নাইকিয়া কৰাৰ সপোন ৰচিছিল, তাক কিন্তু মষিমূৰ কৰাত গোৰ্খাসকলৰ এক অৱদান মূলসুঁতিৰ জনগণে কেতিয়াও পাহৰিব নোৱাৰে। প্ৰাক স্বাধীনতা কালত সাদুল্লা চৰকাৰে পূব বেংগলৰ পৰা পুমুৱা লোকক আনি 1,00,000 বিঘা মাটি বিতৰণ কৰিছিল। 1941 চনৰ জনগণনা সাম্প্ৰদায়িক ভিত্তিত কৰাৰ ষড়যন্ত্ৰ কৰিছিল। হিন্দু জনজাতি লোকক অহিন্দু বুলি দেখুৱাব বিচাৰিছিল। গ্ৰেজিং আৰু বনৰ কাৰণে সংৰক্ষিত মাটি অসংৰক্ষিত কৰি পমুৱা লোকক ভূমি বন্দোবস্তি দিয়া কাৰ্য কৰিছিল। উদ্দেশ্য এটাই আছিল, ব্ৰিটিছ চৰকাৰে প্ৰেৰণ কৰা কেবিনেট মিছনক সৈমান কৰাই অসমক গ শ্ৰেণীভুক্ত কেটেগৰী চিত অন্তৰ্ভুক্ত কৰি পাকিস্তানত অন্তৰ্ভুক্তি কৰোৱা। সদৌ ভাৰতীয় গোৰ্খা লীগে সেই সময়ত অসমত আহি অসমৰ গোৰ্খাসকলক মূল সুঁতিৰ পক্ষে থাকিবলৈ আহ্বান জনালে। লগতে প্ৰয়োজন সাপেক্ষে
অসমীয়াই অসমী মাতৃভূমিৰ নিৰাপত্তাৰ বাবে 30 লাখ খুপুৰি অসমীয়া আই হকে ব্যৱহাৰ কৰাৰ হুমকি দিলে অসম চৰকাৰৰ দ্বাৰা পলিটিকাল হিষ্ট্ৰি অফ আসাম ভলিউম 3 এই কথা এনেদৰে উল্লেখ আছে মই বিশেষভাৱে এটো কোট কৰিব বিচাৰিছো দে সাপোর্টেড দ্য মেণ্ডেট অফ দ্য আসাম এসেম্বলি টু দ্য মেম্বাৰ্ছ অফ কনষ্টিটিউয়েণ্ট এসেম্বলি ফ্ৰম আসাম নট টু ফিট ইন সেকশ্যন সি বাট ফৰ এ প্ৰভিজনেল কনষ্টিটিউচন অফ দিয়াৰ অ'ন দে জইন with the local people in opposing the demand for Pakistan and declared that if necessary 30 lakh khupuris would be used to defend the unit of the motherland be ei dore 30 lakh khupuri proyojonale ahom matri babe ami ahom matri babe ami murbile toyar asu buli koi aru heitu sambhab nohol sadullah sarkar ji sarodantra cholisil pakistanot khonnibishto kara ahomok kheya hoi nuthe british shakhan kalo 19th shatikar তৃতীয় চতুর্থ দশকত এবার আমি আহিছো ভাষাক লৈ ব্রিটিশ শাসনকালত ঊনবিংশ শতিকাৰ তৃতীয় চতুর্থ দশকত বাংলা ভাষাক অসমৰ ৰাজ্য ভাষা হিচাপে স্থান দিয়া হ'ল অসম মূলকতে অসমীয়া ভাষাক এলাগি কৰাৰ ধাৰাবাহিক কূট ৰচনা সৃষ্টি কৰা হ'ল জাক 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 টেকা তেজ জাক মহামন্ত্ৰৰে অসমীয়া গুৰ্খাসকলক 1941 চনৰ জনগণনাত নিজৰ মাতৃভাষা অসমীয়া লিখাবলৈ আহ্বান জনালে বিহালীৰ আমি যিগৰাকী ব্যক্তিৰ সোঁৱৰণিত আজি এই বাৰ্ষিক বক্তৃতা অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ বাবু ছবিলাল উপাধ্যায় ডিগবৈৰ ভক্তবাহাদুৰ প্ৰধান ডিব্ৰুগড়ৰ দলবীৰ সিং লোহাৰ প্ৰমুখ্যে আন গুৰ্খা মুক্তি যুঁজাৰুৱে এই ক্ষেত্ৰত অগ্ৰণী ভূমিকা ললে আৰু গুৰ্খা লীগে গুৰ্খাসকলক নিজকে অসমীয়া ভাষা ভাষী বুলি চিনাকি দি অসম মাতৃভূমিৰ ভাষাৰ সংকট দূৰ কৰিবলৈ আহ্বান জনাইছিল এই কথাখিনিও পলিটিকেল হিষ্ট্ৰি অফ আসাম ভলিউম 3 এনেদৰে উল্লেখ আছে দ্য গুৰ্খা লীগ ৱাজ পাৰ্টিকুলাৰলি এক্টিভ ইন তৰং এণ্ড লক্ষিমপুৰ ডিষ্ট্ৰিক্ট ইট এপিল টু দ্য গুৰ্খাজ টু ট্ৰিট আসাম এজ দিয়াৰ মাদাৰলেণ্ড এণ্ড টু আইডেণ্টিফাই দেমছেলভছ এজ আসামিজ অসমৰ গুৰ্খা জনগণে 1941 চনৰ জনগণনাত নিজৰ পৰিচয় অসমীয়া লিখাইছিল আৰু মূল সতিৰ জাতীয় চেতনাৰ প্ৰতি সম্পূৰ্ণ শ্ৰদ্ধা জনাইছিল এই ধাৰাবাহিকতা এতিয়াও চলি আছে এইবাৰ আমি আহোঁ অসমীয়া ভাষা সাহিত্যলৈ আমাৰ অসমৰ গুৰ্খাসকলে কেনেদৰে অৱদান আগবঢ়াইছে আমি এটা কথা এইখিনিতে উল্লেখ কৰিব লাগিব অসমীয়া আৰু নেপালী ভাষা সংস্কৃত মূলৰ পৰাই আহিছে আৰু আমি দেখিছোঁ এই দুয়োটা ভাষাত কিবাটাও তৎসম শব্দ একেদৰে আছে নেপালী যিদৰে আছে অসমীয়াটো ব্যৱহাৰ হৈ আছে আৰু তদ্ভৱ শব্দ এই তদ্ভৱ শব্দৰো যথেষ্ট সমানতা আমি দেখিছোঁ যথেষ্ট মিল দেখা পোৱা গৈছে সেইকাৰণে চাগে এই দুই শিক্ষা প্ৰচাৰ সমিতি অসম সংৰক্ষিণী সভা আদিৰ দৰে প্ৰাক স্বাধীনতা কালৰ অসমৰ সৰ্বাংগীন উন্নতিৰ লক্ষ্যৰে গঠন হোৱা অনুষ্ঠানসমূহত গুৰ্খাসকলৰ সহযোগ থকা জনা যায় অম্বিকাগিৰি ৰায় চৌধুৰীৰ সম্পাদনাত প্ৰকাশিত চেতনা নামৰ যিখন তিনিমহীয়া আলোচনী আছিল তাৰ সহ সম্পাদক আছিল মহানন্দ সাপকোটা চেতনাৰ উপৰিও 1924ত প্ৰকাশিত আবাহন আদি আলোচনীসমূহত গুৰ্খাসকলৰ সংলগ্নতাই অসমীয়া ভাষাৰ প্ৰতি গুৰ্খাসকলৰ আত্মীয়তাৰ উমান দিছে নাগালেণ্ডৰ হৰিপ্ৰসাদ গুৰ্খা ৰায় আৰু ধনবাহাদুৰ সোণাৰে 1930 মানৰ পৰাই অসমীয়া সাহিত্য চৰ্চা কৰিছিল এই দুজনৰ লগতে গোবিন্দ চন্দ্ৰ কৈৰাই 1935 মানৰ পৰাই আবাহন বাহী আদি পত্ৰিকাত গাম্ভীৰ্যপূৰ্ণ ৰচনা প্ৰকাশ কৰি আহিছে কাৰেঙৰ লিগিৰিক নেপালী ভাষাত অনুবাদ কৰি সাহিত্য একাডেমীৰ অনুবাদ পুৰস্কাৰ প্ৰাপক অধ্যাপিকা গীতা উপাধ্যায় ইংৰাজীৰ পৰা অসমীয়ালৈ এন ফ্ৰেংকৰ ডায়েৰী ভূমিপুত্ৰ থলুৱা সন্তান তেনেদৰে নেপালীৰ পৰা অসমীয়ালৈ ভানুভক্ত ৰামায়ণ পদানুবাদ মহাকবি দেৱকোটাৰ মোনামদনৰ কাব্য পদ্যানুবাদ কলাসুৰুজ আদিৰে অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰিছে জ্ঞান বাহাদুৰ ছেত্ৰীয়ে নিজে আজি তেখেত সমন্বয়ক তেখেতে দুখনকৈ অসমীয়াত অতি উৎকৃষ্ট গ্ৰন্থ ৰচনা কৰিছে গীতা উপাধ্যায় বাইদেউৰ উপৰিও বিভিন্ন ভাষাৰ উৎকৃষ্ট কৃতি অসমীয়ালৈ অনুবাদ কৰি সাহিত্য একাডেমীৰ অনুবাদ পুৰস্কাৰ পাইছে আমাৰ অসমৰ গুৰ্খাসকলে মই বিশেষভাৱে উল্লেখ কৰিব বিচাৰিম
কিরণ কুমার রায়, দুর্গা খতিয়রা, এই দুর্গা খতিয়রা তেখেত এতিয়া অসম নেপালী সাহিত্য সভাৰ বৰ্তমান তেখেত সভাপতি, ডক্টৰ শান্তি থাপা অলপতে তেখেতৰ প্ৰয়াণ ঘটিছে, আৰু চন্দ্ৰমণি উপাধ্যায়, চন্দ্ৰমণি উপাধ্যায় আমাৰ তেজপুৰৰে তেখেত বাসিন্দা, অধ্যাপিকা গীতা উপাধ্যায় সদৌ অসম লেখিকা সংস্থাৰ সভানেত্ৰীৰ পদ অলংকৃত কৰিছিল, নিৰুপৰাজুলি বৰ্তমান তেওঁ আমাৰ অসম নেপালী সাহিত্য সভাৰ উপসভানেত্ৰী, নীৰু শৰ্মা পৰাজুলিয়ে এই সংস্থাৰ সম্পাদিকাৰ পদ অলংকৃত কৰিছে, বিষ্ণুলাল উপাধ্যায়, হৰিপ্ৰসাদ গোৰ্খাৰাই, মন বাহাদুৰ ছেত্ৰী, পদ্ম ঢাকাল, বিষ্ণুলাল শৰ্মা, দম্বৰ দাহাল, ডক্টৰ খেমৰাজ নেপাল, নীৰু শৰ্মা পৰাজুলি, ডক্টৰ যমদগ্নি উপাধ্যায়, ডক্টৰ জয়ন্ত কৃষ্ণ শৰ্মা, তেজপুৰৰে মিত্ৰদেৱ শৰ্মা, অগ্নি বাহাদুৰ ছেত্ৰী, ইন্দ্ৰকান্ত কাৰ্কী, ডক্টৰ লক্ষী পৰাজুলি, নাৰায়ণ উপাধ্যায়, বীণা শৰ্মা, ৰশ্মিৰেখা শৰ্মা, ডক্টৰ লালু প্ৰসাদ উপাধ্যায়, অধ্যাপক ৰুদ্ৰমান থাপা, অধ্যাপক ভৱানী প্ৰসাদ শৰ্মা, অবিনাশ শ্ৰেষ্ঠ, ডক্টৰ সঞ্জীৱ উপাধ্যায়, ডক্টৰ চিন্তামণি শৰ্মা, ৰুদ্ৰ বৰাল, সঞ্জীৱ কুমাৰ উপাধ্যায়, উদয় নাৰায়ণ গৌতম, সাহিত্য একাডেমীৰ এইবাৰ যুৱ বঁটা প্ৰাপক আমাৰ এই বিশ্বনাথৰে অঞ্জন বাস্কুটা, সুভিত কুমাৰ ছেত্ৰী, ডক্টৰ ভক্তপ্ৰসাদ গৌতম, ইলানাথ শৰ্মা, আমাৰ ৰিটায়াৰ্ড আই এছ দল বাহাদুৰ ছেত্ৰী, গুৰুপ্ৰসাদ উপাধ্যায়, ডক্টৰ ইন্দুপ্ৰভা দেৱী, ডক্টৰ নিৰ্মলা দেৱী, ৰজিৰাণী শৰ্মা, যুদ্ধবীৰ ৰাণা, পৰশু ছেত্ৰী, ছত্ৰমান চুব্বা, আমাৰ তেখেত তেজপুৰৰ বাসিন্দা, মহিপতি নিৰোলা, বিষ্ণু শৰ্মা নেওপানে, লীলাধৰ উপাধ্যায়, হিৰণ্য পৌৰেল, গায়ত্ৰী নেৱাৰ, চন্দ্ৰ লুইতেল, সুন্দৰ প্ৰসাদ ছেত্ৰী, নাৰদ প্ৰসাদ উপাধ্যায়, টিকাৰাম উপাধ্যায় নিৰ্বিক, প্ৰজাপতি শাস্ত্ৰী, পুষ্পধৰ শৰ্মা, আমাৰ অসম নেপালী সাহিত্য সভাৰ প্ৰাক্তন সভাপতি হৰি গজুৰেল, প্ৰয়াত হৰি গজুৰেল, তাৰাপতি উপাধ্যায়, শ্বেৰমান থাপা, দুৰ্গা কটোৱাল, কুমাৰ পোকৰেল, নাৰায়ণ ছেত্ৰী, প্ৰেমনাথ শৰ্মাকে আদি কৰি মই কেইটামান নামহে উল্লেখ কৰিছোঁ। অসংখ্য গোৰ্খা সন্তানে অসমীয়াৰ মৌলিক কৃতি তেওঁলোকে প্ৰকাশ কৰিছে, সম্পাদিত কৃতি প্ৰকাশ কৰিছে, অনুদিত কৃতি অসমীয়াত প্ৰকাশ কৰিছে, অসমীয়া সাহিত্যৰ ভঁৰাল চহকী কৰিছে। মাত্ৰ কেইবছৰমান আগত বৌদ্ধিক আন্দোলন ৰূপে গঢ় লোৱা বিশ্বকোষ আন্দোলনতো অসমৰ গোৰ্খাসকলে সকলো সহায় সহযোগিতা আগবঢ়াইছে। অসম সাহিত্য সভা, জিলা সাহিত্য সভা আৰু শাখা সাহিত্য সভাৰ হৈ অনেক গোৰ্খা লোকে অসমীয়া আইৰ হকে কাম কৰিছে, এতিয়াও কৰি আছে। হৰিপ্ৰসাদ গোৰ্খাৰায়, গোবিন্দ চন্দ্ৰ পৈৰা, ধন বাহাদুৰ সোণাৰৰ প্ৰচেষ্টাত কহিমা সাহিত্য সভাৰ শাখা গঠন হৈছে। স্বৰ্গীয় মন বাহাদুৰ ছেত্ৰী অবিভক্ত ডিব্ৰুগড় জিলা সাহিত্য সভাৰ তেখেত সভাপতি আছিল। মাৰ্ঘেৰিটাৰ সুনীল গুৰুং অসম সাহিত্য সভাৰ এগৰাকী অক্লান্ত কৰ্মী আৰু বৰ্তমান তেওঁ কেন্দ্ৰীয় সাংগঠনিক সম্পাদক আছিল, এতিয়াও তেওঁ কেন্দ্ৰীয় কমিটিৰ সদস্য। ওদালগুৰি জিলা সাহিত্য সভাৰ বৰ্তমান সভাপতি হ'ল দেৱৰাজ চাপকোটা। অনেক গোৰ্খা জনগোষ্ঠীৰ লোক কেন্দ্ৰীয় সমিতিৰ লগতে জিলা সমিতিৰ কাৰ্যত নিৰ্বাচিত। অনেক লোক অসম সাহিত্য সভাৰ আজীৱন সদস্য হৈ আছে, হিতৈষী সদস্য হিচাপে অসম সাহিত্য সভাৰ দৰে মহান জাতীয় অনুষ্ঠানক মহীয়ান কৰিবলৈ আগবাঢ়ি আহিছে। এইবাৰ আমি আহোঁ অসমৰ শৈক্ষিক দিশত আমাৰ অসমীয়া গোৰ্খাসকলৰ অৱদান কেনেধৰণৰ। অসমৰ শৈক্ষিক দিশত গোৰ্খাসকলৰ যথেষ্ট অৱদান আছে। গোৰ্খা লোকে নিজ অঞ্চলসমূহত নিজৰ গাঁঠিৰ ধন খৰচ কৰি বিদ্যালয় মহাবিদ্যালয় প্ৰতিষ্ঠা কৰিছে। এইখিনিতে বিশেষভাৱে আমি উল্লেখ কৰিম, গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰতিষ্ঠাৰ সময়ত 1947 চনত লিডুৰ টি বি প্ৰধানে 20,000 টকা, এই সময়ত কিন্তু 20,000 টকা এক বহুত ডাঙৰ এক মাননি। ডিব্ৰুগড় বিশ্ববিদ্যালয় স্থাপনৰ সময়ত তেওঁ 1965 চনত 25,000 টকাৰ বৰঙণি আগবঢ়াইছিল। দৰং মহাবিদ্যালয় স্থাপিত হওঁতে ৰঙাচকুৱাৰ প্ৰভুৰাম কাৰ্কীয়ে সেই সময়ত আটাইতকৈ অধিক মাননি দি মহাবিদ্যালয় স্থাপন হওঁতে এক নিজৰ বদান্যতাৰ তেওঁ পৰিচয় দি থৈছে। প্ৰাক স্বাধীনতা আৰু স্বাধীনোত্তৰ কালত অসমৰ গোৰ্খাসকলে নিজে ভোজন পৰিমাণৰ ধন খৰচ কৰি অথবা নিজৰ মাটি দান কৰি অসমীয়া মাধ্যমৰ বিদ্যালয় গঢ় দিছে। ব্ৰহ্মপুত্ৰ উপত্যকাত নিজৰ সঞ্চিত ধন খৰচ কৰি, শ্ৰমদান কৰি, মাটি দান কৰি স্থাপন কৰা প্ৰাথমিক, মাধ্যমিক আৰু উচ্চ মাধ্যমিক বিদ্যালয়ৰ সংখ্যা আজি যদি আমি চাওঁ, আমি এটা জৰীপ চলাইছিলোঁ, 300তকৈ অধিক আছে।
জ্ঞান লাভৰ প্ৰতি ধাউতি থকা গুৰ্খাসকলে কমিৰি পটিয়ামাৰি কিঙৰি আদি বহুতো ঠাই সংস্কৃত টুলু গঠন কৰিছে। অসমৰ গুৰ্খাসকলৰ অসমীয়া ভাষাৰ প্ৰতি শ্ৰদ্ধা যথেষ্ট বেছি আৰু নিজৰ সতি সন্ততিক অসমীয়া মাধ্যমৰ বিদ্যালয়ত পঢ়ুৱাই ভাল পায়। বৰ্তমান অসমীয়া বিষয়ত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰা গুৰ্খা যুৱক যুৱতীৰ সংখ্যা দিনক দিনে আমি বহা পৰিলক্ষিত কৰিছোঁ। স্কুল কলেজত অসমীয়া বিষয়ত পাঠদানত অনেক গোর্খা লোক নিযুক্ত হৈ আছে। এইখিনিতে বিশেষভাৱে আমি উল্লেখ কৰিম যে গুৱাহাটী বি বৰুৱা মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ এটা মুৰব্বী অধ্যাপিকা হ'ল ডক্টৰ ইন্দুপ্ৰভা দেৱী। ডক্টৰ ইন্দুপ্ৰভা দেৱী তেওঁ নিজে এতিয়া অসম নেপালী সাহিত্য সভাৰ উপসভানেত্ৰী। ঠিক তেনেদৰে চিৰাজুলিৰ অসম জ্যোতি কলেজৰ অধ্যাপিকা হ'ল নৱপ্ৰভা অধিকাৰী। তেওঁ আমাৰ অসম নেপালী সাহিত্য সভাৰ তেওঁ অসমীয়া বিভাগৰ অধ্যাপিকা, অসম নেপালী সাহিত্য সভাৰ সম্পাদিকা। লংকাৰ জুনিয়ৰ কলেজত অনুৰিজালকে প্ৰমুখ্য কৰি অসমৰ অনেক উচ্চতৰ মাধ্যমিকৰ বিদ্যালয় আছে, মাধ্যমিক বিদ্যালয় আছে য'ত অসমীয়া বিষয়ত আমাৰ গোৰ্খা যুৱকে পাঠদান দি আছে। শদিয়াৰ অমৃত উপাধ্যায় মাত্ৰ দুবছৰ আগত অসমীয়া সাহিত্যতে গৱেষণা কৰি পিএইচডি ডিগ্ৰী লাভ কৰিছে। ঠিক তেনেদৰে গায়ত্ৰী নেৱাৰে অলপতে অসমীয়া সাহিত্যত গৱেষণা কৰি পিএইচডি ডিগ্ৰী লাভ কৰিছে। এইখিনিতে আমি উল্লেখ কৰিম অসম নেপালী সাহিত্য সভা হ'ল যে নেপালী ভাষা সাহিত্য সংস্কৃতিক আগুৱাই নিয়া এক জাতীয় অনুষ্ঠান। নেপালী সাহিত্য সভাই এটা কথা মৰ্মে মৰ্মে উপলব্ধি কৰিছে যে ইয়াত নেপালী মাধ্যমৰ বিদ্যালয়ৰ কোনো প্ৰয়োজন নাই। গতিকে নেপালী মাধ্যমৰ বিদ্যালয়ৰ কোনো প্ৰয়োজনীয়তা নাই, আমি কোনো নেপালী মাধ্যমৰ ইয়াত আমাক মাধ্যম নালাগে। কেৱল যিহেতু নেপালী ভাষা হৈছে ভাৰতীয় সংবিধানৰ অষ্টম অনুসূচীত যি 22টা ভাষা অন্তৰ্ভুক্ত হৈ আছে তাৰে অন্যতম ভাৰতীয় ভাষা হিচাপে নেপালী ভাষাও অন্তৰ্ভুক্ত হৈ আছে। গতিকে MIL হিচাপে মাত্ৰ আমাক পঢ়িব দিলেই হ'ব বুলি অসম নেপালী সাহিত্য সভাৰ দৰে মহৎ নেপালী ভাষা সাহিত্যৰ যি কাম কৰি আছে তেওঁলোকে এতিয়া এই তেওঁলোকে প্ৰস্তাৱ লৈছে আৰু ইতিমধ্যে চৰকাৰক এই কথাখিনি জনাইছে। অসম মৰিলে আমিও মৰিম, অসম তৰিলে আমিও তৰিম মনোভাৱ লৈ অসমত গোৰ্খাসকল মূল সুঁতিৰ সৈতে একাকাৰ হৈ অসম মাতৃৰ সৰ্বাংগীন বিকাশৰ বাবে আত্মনিয়োগ কৰি আহিছে। অসমত স্বাধীনোত্তৰ কালত সমস্যা বুলি ক'লে আমি কেইবাটাও সমস্যাৰ কথা ইয়াত উল্লেখ কৰিব লাগিব। যেনে 1956 চনৰ তেল শোধনাগাৰ আন্দোলন, 1960 চনৰ ভাষা আন্দোলন, 1962 চনৰ চীনা আক্ৰমণ, 1972ৰ মাধ্যম আন্দোলন আৰু 1979ৰ পৰা 1985 চনলৈকে যি বিদেশী বিতাৰণ আন্দোলন, এইবোৰৰ কথা আমি ক'ব লাগিব। এইটো হ'ল স্বাধীনোত্তৰ কালৰ আমি অসমীয়া সমাজে আমাৰ অসমৰ ৰাইজে আমি পোৱা আমি যিখিনি আন্দোলন আছে এইখিনি। 1956 চনৰ যি দ্বিতীয় তেল শোধনাগাৰ স্থাপনৰ বাবে আন্দোলন হৈছিল তাত অসমৰ গোৰ্খা সন্তান ভীম বাহাদুৰ তিৱাৰী, সোমনাথ সুবেদী, হৰিপ্ৰসাদ গৌতম, নন্দলাল ভৰাৰী আদি বহু গোৰ্খাই কাৰাবাস পৰ্যন্ত খাটিবলগীয়া হৈছিল। 1960 চনত ৰাজ্যিক ভাষা প্ৰতিষ্ঠা কৰাৰ সময়ত গোৰ্খাসকলৰ ভূমিকা উল্লেখযোগ্য। ৰাজ্যিক ভাষা স্বীকৃতিৰ ক্ষেত্ৰত গোৰ্খা জনগণে প্ৰাক স্বাধীনতা কালৰ উপৰিও স্বাধীনোত্তৰ কালতো বিনা দ্বিধাই অসমীয়া ভাষাৰ হকে সমৰ্থন জনাই আহিছে। অসম বিধানসভাত অসমীয়াক ৰাজ্যিক ভাষা হিচাপে স্থাপিত কৰিবলৈ যি বিধেয়ক 1960 চনত উত্থাপন কৰা হৈছিল তদানীন্তন গোৰ্খা বিধায়ক বিষ্ণুলাল উপাধ্যায়ে মুক্ত কণ্ঠে সমৰ্থন আগবঢ়াইছিল। তেতিয়াৰে দৰং গোৰ্খা ছাত্ৰ সংস্থায়ো উক্ত প্ৰস্তাৱ সমৰ্থন কৰিছিল। বাতৰি কাকত যোগে আলোচনীৰ মাধ্যমত চুক্তি দৰ্শাই অসমীয়া ভাষাই যে অসমৰ ৰাজ্য ভাষা হ'ব লাগে সেই কথাখিনি অসমৰ গোৰ্খা লোকে লিখি গৈছিল। 1962 চনৰ চীনৰ আক্ৰমণত গোৰ্খাসকল অসমীয়া আৰু চাহ জনজাতিসকল নিজৰ ঘৰৰ ওচৰত বা পথাৰত খাল খান্দি চৰকাৰে বিপেদ সংকেত দিয়া সময়ত আত্মৰক্ষা কৰিছিল, ঘৰ দুৱাৰ এৰি ওলোৱা নাছিল। বিষ্ণুলাল উপাধ্যায়ে বিধানসভাত কৈছিল যে গোৰ্খাসকলে ভাৰতৰ সাৰ্বভৌমত্ব ৰক্ষা কৰিবলৈ অন্তিম টোপাল তেজ দিবলৈ প্ৰস্তুত আছে। চাহ মজদুৰ সংঘৰ সভাপতি গোৰ্খা সন্তান দলভীৰ সিং লোহাৰেও চাহ বাগানৰ মজদুৰক চীনৰ আক্ৰমণত ভিত্তিগ্ৰস্ত নহ'বলৈ নিবেদন জনাইছিল। ঘৰ দুৱাৰ এৰি পলাই যোৱাৰ পৰিৱৰ্তে
দেশ মাতৃৰ ৰক্ষাৰ্থে প্ৰত্যক্ষভাৱে সমৰ ক্ষেত্ৰত আগবাঢ়িবলৈও প্ৰস্তুত থকাটো দেশপ্ৰেমৰ এক উৎকৃষ্ট উদাহৰণ বুলি আমি ক'বই লাগিব। 1972 চনৰ মাধ্যম আন্দোলনৰ বেলিকা অসমীয়া গোৰ্খাই অসমীয়া মাধ্যমৰ সপক্ষে মত প্ৰদৰ্শন কৰিলে। বিদেশী বহিষ্কাৰ আন্দোলনতো গোৰ্খাসকল সমানে জঁপিয়াই পৰিছিল। ইয়াৰ জ্বলন্ত উদাহৰণ হ'ল 855 গৰাকী শ্বহীদৰ ভিতৰত 6 গৰাকী আছিল গোৰ্খা সম্প্ৰদায়ৰ সন্তান। ইয়াৰে এগৰাকী তেজপুৰৰে জীয়াৰী, নাম বৈজন্তী দেৱী। আপোনালোকে সকলোৱে জানে যে 16 আগষ্ট 1980 চনত তেওঁ শংখ নিনাদ কৰোঁতে, শংখ তেওঁ শুকুতে হঠাৎ তেওঁ হৃদক্ৰিয়া বন্ধ হৈ তেখেত মৃত্যুমুখত পৰিছিল। আৰু আমাৰ বিদেশী বিতাৰণ আন্দোলনৰ প্ৰথমগৰাকী মহিলা শ্বহীদ হ'ল এই আমাৰ অসমীয়া গোৰ্খা সন্তান বৈজন্তী দেৱী। সাংস্কৃতিক পথাৰতো গোৰ্খাসকলৰ এতিয়া অৱদান আছে। অসমৰ জাতীয় উৎসৱ বিহু গোৰ্খাসকলেও আজি পালন কৰি আহিছে। বিহু গীত হুঁচৰিক নিজৰ লোককৃষ্টি হিচাপে এতিয়া গ্ৰহণ কৰিছে। অসমৰ গোৰ্খা জনবহুল অঞ্চলত আয়োজিত যিকোনো সাংস্কৃতিক সমাৰোহবোৰত অসমীয়া বিয়ানাম, জ্যোতি সংগীত, ৰাভা সংগীত, ভূপেন সংগীত, বৰগীত প্ৰদৰ্শনৰ ওপৰত গুৰুত্ব দিয়া দেখা যায়। যিকোনো অনুষ্ঠানত অসমীয়া গোৰ্খাসকলে কান্ধত অসমীয়া গামোচা লৈ নিজকে অসমীয়া সংস্কৃতিৰ স্বতন্ত্ৰ প্ৰহৰী ৰূপে পৰিচয় দি আহিছে। ভাওনাসমূহত ভাও লোৱাৰ লগতে গোৰ্খা জনবহুল গাঁৱে ভূঁয়ে সম্পূৰ্ণ গোৰ্খা কলাকুশলীয়ে ভাওনা পৰ্যন্ত প্ৰদৰ্শন কৰিবলৈ লৈছে। অমুৰ আপোনাৰ দেশ আমাৰ যি জাতীয় সংগীত নেপালী ভাষাত অনুবাদ কৰি বিভিন্ন সময়ত নেপালী ভাষাতে জাতীয় সংগীত পৰিৱেশন কৰি আহিছে। নিজকে অসমীয়া বুলি গৌৰৱ অনুভৱ কৰি আহিছে এই গোৰ্খাসকল। ভাৰতীয় স্বাধীনতা আন্দোলনৰ ইংৰাজৰ বিৰুদ্ধে অসমৰ অন্যান্য লোকৰ দৰে গোৰ্খাসকলেও সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰি দ্বিধাহীনভাৱে মাতৃভূমিৰ প্ৰতি কৰ্তব্যবোধ দাঙি ধৰিছিল। মহাত্মা গান্ধীৰ নেতৃত্বত চলা অসহযোগ আন্দোলনৰ পৰিপ্ৰেক্ষিতত অসম এছ'চিয়েচনক 1903 চনত অসম প্ৰাদেশিক কংগ্ৰেছলৈ পৰিৱৰ্তিত কৰিবৰ বাবে 1921 চনত ৰূপান্তৰিত কৰা হৈছিল। আৰু এই উদ্দেশ্যে যোৰহাটত যি সভা বহিছিল তাৰ পৌৰহিত্য কৰিছিল বাবু ছবিলাল উপাধ্যায়। তেখেতৰ নেতৃত্বতে অসমবাসী গোৰ্খাসকল স্বাধীনতা আন্দোলনত সম্পৃক্ত হৈ পৰিছিল। ডিগবৈ, লিডু, মাৰ্গেৰিটা আদি ঠাইত তেল আৰু কয়লা খনিত কাম কৰা শ্ৰমিকসকলক সংগঠিত কৰি ইংৰাজৰ বিৰুদ্ধে আন্দোলন কৰোতা দলবীৰ সিং লোহাৰ, ভক্ত বাহাদুৰ প্ৰধান আদি গোৰ্খা আছিল। এওঁলোকৰ আহ্বানত অনেকে নিজৰ সা সম্পত্তি হেৰুৱাইছিল, কাৰাগাৰ খাটিছিল, দেশদ্ৰোহিতাৰ অপৰাধত ৰাজনৈতিকভাৱে নিৰ্যাতিত হৈছিল। ভক্ত বাহুৰ প্ৰধানৰ শিৰৰ মূল্য সেই সময়ত ইংৰাজ চৰকাৰে 10,000 টকা ৰাখিছিল, ধাৰ্য কৰিছিল। কংগ্ৰেছ চৰকাৰে পৰৱৰ্তী সময়ত অনেক গোৰ্খাসকলক ৰাজনৈতিক নিৰ্যাতিত পেঞ্চন প্ৰদান কৰি পুৰস্কৃত কৰিলে, দেশ সেৱাৰ স্বীকৃতি প্ৰদান কৰিলে। বিষ্ণুলাল উপাধ্যায়, প্ৰজাপতি ৰিজাল, পদ্মপ্ৰসাদ টুংগেল, ৰামলাল উপাধ্যায়, হৰিপ্ৰসাদ উপাধ্যায়, বলভদ্ৰ ছেত্ৰী, জগজিত সিং ছেত্ৰী, প্ৰসাদ সিং সুব্বা, তেখেত আমাৰ তেজপুৰৰ তেখেত গোৰ্খা সন্তান আছিল, আত্মা সিং ছেত্ৰী, জয়নাৰায়ণ উপাধ্যায়, মোহনলাল খৰকা, হৰি মিশ্ৰ, গংগা প্ৰসাদ চাপকোটা আদি মাত্ৰ কেইটামান নাম। আমি সমগ্ৰ অসমৰ সকলো সেই গোৰ্খা আমাৰ স্বাধীনতা সংগ্ৰামীসকলৰ নাম আমি ইয়াত উল্লেখ কৰিবলৈ সময়ো আমাক দিয়া নাই, আমি কৰিব পৰা নাই। মাত্ৰ কেইটামান নাম যাৰ স্বাধীনতা আন্দোলনত সক্ৰিয় ভূমিকা আছিল। বহুত গোৰ্খা লোকে স্বাধীনতা আন্দোলনত অসমৰ বিভিন্ন ঠাইত গঠন হোৱা মৃত্যু বাহিনীত নিজকে সংলগ্ন কৰিছিল। এইবাৰ আমি আহোঁ অসমৰ অৰ্থনৈতিক উন্নয়নত আমাৰ এই গোৰ্খাসকলৰ কেনেদৰে আমি অসমৰ সামগ্ৰিক অৰ্থনৈতিক উন্নয়নত আমি কেনেদৰে অৰিহণা আগবঢ়াই আছোঁ। অৰ্থনৈতিক ক্ষেত্ৰত অসমীয়া গোৰ্খাৰ অৱদান উল্লেখযোগ্য। কৃষিখণ্ড আৰু দুগ্ধ উৎপাদনতো উল্লেখযোগ্য অৱদান আছে। ধান, মৰাপাট, মাহ, সৰিয়হ, কুঁহিয়াৰ আৰু অসমৰ জলবায়ুত উৎপন্ন হোৱা প্ৰায়বোৰ খাদ্য শস্য উৎপাদন কৰে গোৰ্খাসকলে। গোৰ্খা যুৱকসকলক আজিকালি চাহ খেতিটো আত্মনিয়োগ কৰা দেখা পোৱা গৈছে। দুগ্ধ উৎপাদনৰ ক্ষেত্ৰত শ্বেত বিপ্লৱৰ সূচনা কৰিছে। বহিৰাজ্যৰ পৰা প্ৰেৰণ কৰা দুগ্ধজাত সামগ্ৰীতকৈ উন্নত মানৰ দুগ্ধজাত সামগ্ৰী বৈজ্ঞানিক পদ্ধতিৰ প্ৰস্তুত কৰি অসমৰ থলুৱা কৃষকক স্বাৱলম্বিতাৰ দিশে আগুৱাই নিয়াত মৰিগাঁৱৰ চিতাজখলা সমবায় সমিতিয়ে উদ্যোগ লোৱাটো অসমৰ বাবে নিশ্চয় এটা ভাল খবৰ। য'ত 90% অধিক গোৰ্খাসকল লোক তাত সংলগ্ন হৈ আছে।
চিতাজখলা সমবায় সমিতির এনে প্রচেষ্টার দ্বারা অসমের বহু হাজার কৃষকে প্রত্যক্ষ বা পরোক্ষভাবে লাভান্বিত হয়েছে, স্বনিযোজনের এক আর্হি প্রস্তুত করেছে। আর সেয়া দেখা পায় অসমের শিল্পী জুবিন গার্গেও নিজকে এই প্রচেষ্টার অংশীদার করে বিনামূলীয় আমলিঘাট চিতাজখলা সমিতির ব্র্যান্ড এম্বেসাডর হবলে আগবাহি আহিছে। অসমৰ অর্থনৈতিক দিশত পাৰ্যমানে গুৰ্খা সকলে অৰিহণা যোগাই আহিছে। চৰকাৰৰ উদ্যোগত স্থাপন হোৱা আত্মসহায়ক গোটৰ জৰিয়তে গাঁৱে ভূমে বিভিন্ন ব্যৱসায় কৰি স্বাৱলম্বী হোৱাৰ দিশত এতিয়া অগ্ৰসৰ হৈ আছে। প্ৰাক স্বাধীনতা বা স্বাধীনোত্তৰ কালতে হওক, যিকোনো সময়তে অসম মাতৃৰ বুকুত আহি পৰা সংকটৰ সময়ত অসমৰ গুৰ্খাসকল মূল সুঁতিৰ সৈতে লগ লাগি সংকট নিৰাময়ৰ হকে, অসমৰ সৰ্বাংগীন উন্নতিৰ হকে কাম কৰি আহিছে। বুৰঞ্জীয়ে ঢুকি নোপোৱা কালৰে পৰা অসমত বসবাস কৰি অসমৰ কৃষ্টি সংস্কৃতি আৰু সভ্যতাৰ সৈতে অসমৰ গুৰ্খাসকল অসমীয়া সমাজৰ লগত একাকাৰ হৈ পৰিছে। বৰ্তমানো অসমৰ জাতীয় সমস্যাৰ সমাধান কল্পে যি 30টা জাতীয় জনগোষ্ঠীয় সংগঠন একত্ৰিত হৈছে, তাত আমাৰ ছাত্ৰ সংগঠন পদ অসম গুৰ্খা ছাত্ৰ সংস্থায়ো সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰি আছে আৰু কৰি যাব। পুনৰ মই চমুৱাব বিচাৰিছো, পুনৰ কৈছো, অসমৰ গুৰ্খাসকল সদায় জাতীয় চেতনাৰ সপক্ষে থাকিব বিচাৰে, আগতো আছিল, এতিয়াও আছে, মূল সতিৰ পৰা কেতিয়াও নিজকে আঁতৰ কৰিব বিচৰা নাই, নিবিচাৰে। তেওঁলোকৰ এটাই মন্ত্ৰ, অসম মৰিলে আমিও মৰিম, অসম তৰিলে আমিও তৰিম। গতিকে অসমৰ গুৰ্খাসকল অসমীয়া জাতিৰ যে এক অবিচ্ছেদ্য অংগ, বৃহত্তর অসমীয়া জাতি গঠন প্রক্রিয়াত গুর্খাসকলের যে এক বলিষ্ঠ ভূমিকা আছে, সেইবোৰ বারে বারে দোহরার কোনো প্রয়োজন নাই। মই ঐতিহ্যমণ্ডিত অসমীয়া ক্লাব তেজপুরের আজি এই যে বার্ষিক বক্তৃতা অনুষ্ঠান, মূল দরে এক অপৈণত সীমিত জ্ঞানের এগারী ব্যক্তিক ইমান এটা ডাঙর বিষয়বস্তুর উপর কিছু কথা আপনার আগত নিবেদিবলে যে সুযোগ আমাক প্রদান করিলে, তার বাবে মই সদায় আপনার উপর ওসরত চিরঋণী হয়ে থাকি। পুনর্বার মই সকলকে মোর হৃদয় অন্তঃকোণৰ পৰা ধন্যবাদ তথা কৃতজ্ঞতা জানাই পুনশ্চ সকলকে ধন্যবাদ জানাই। মই যদি কোথাও কিবা হীন দেরি হয়েছে সকলের ওসর ক্ষমা মার্জনা বিচারি মূর কবলগিয়াখিনি মই ইমানতে অন্ত পেলাইছো। ধন্যবাদ। জয় অসম। নমস্কার, মই ডক্টর দেবেন সাপকোটা গুয়াহাটির পৰা কিবা এটা কব বলে আগবাড়িছো। মোৰ কথা শুনা পাইছে? হবে, হয় শুনিছো, কওক। হয়তো কব পৰা নাই, দেবরাজ সাপকোটাই শঙ্করদেবর নামঘোষা সেইটো অসমীয়া নেপালী ভাষাত অনুবাদ কৰিছে, সেইটো বহু চর্চিত হৈছে। আৰু মই কাবলৈ এখিনিৰে মই এখন গ্রন্থ দেখা আৰু এখন মই গ্রন্থ দেখুৱাইছো। তেখেতৰ লগতে অসমত কেইবাগৰাকীও ব্যক্তি আছে যি আমাৰ শংকৰী কৃষ্টৰ লগত যিখিনি আমাৰ গ্রন্থসমূহ আছে তেখেতসকলে অনুবাদ কৰিছে। অলপতে মই আপোনাৰ কলিয়াবৰত গৈছিলো, কলিয়াবৰত এইগৰাকী ব্যক্তি মই নাম উল্লেখ কৰিছো বিশেষভাৱে, লোকনাথ ছেত্ৰীদেৱেও নামঘোষা অসমীয়াৰ পৰা তেওঁ নেপালীত অনুবাদ কৰিছে। আৰু মই বৰ আচৰিত হলো, তাৰ এগৰাকী শিক্ষকে, প্রধান শিক্ষকে বৰগীত আমাৰ নেপালীতে পৰিৱেশন কৰিলে। আৰু তেওঁ আকৌ এটা কাম কৰিছে, আমাৰ ভানুভক্তীয় যি ৰামায়ণ গীতা উপাধ্যায় বাইদেৱে কৰিছে, তেখেতেও ভানুভক্তীয় ৰামায়ণক আকৌ অসমীয়াটো তেখেতে অনুবাদ কৰিছে। আৰু তাত দেখিছিলোঁ তাত থকা গুৰ্খা যুৱকসকলে অসমীয়াত ইমান সুন্দৰকৈ সেইখিনি পৰিৱেশ কৰিছিল। সঁচাকৈ এই আমাৰ দুইটা জনগোষ্ঠীৰ মাজত যি এটা সাংস্কৃতিক সমন্বয়, সেই সমন্বয়ৰ কথাটোকে প্ৰতিফলিত কৰে। হয়, মই সাপকোটা ডাঙৰীয়া জানিছিলো, মই উল্লেখ কৰিবলৈ থাকি গ'ল। দেবেন সাপকোটাদেৱৰ কথাটোতো মই এটা ক'ব বিচাৰিছোঁ। আমাৰ গোটেই অনুষ্ঠানটি আমি লাইভ কৰি আছোঁ ফেচবুক যোগে, আমাৰ অসমীয়া ক্লাবৰ যিটো পেজ আছে তাত লাইভ হৈ আছে। মই দেখিছোঁ প্ৰায় 25-30 লোকে তাৰ পৰা প্ৰত্যক্ষদৰ্শী আছে ফেচবুক লাইভতো। সেই ঘটনাটো হৈছে আমাৰ এইটো লাইভটো ৰেকৰ্ডিং হৈ থাকিব, সেইটো চাব পাৰিব। হয়ো, আজি মই নিজেও বহু কথা গম পাইছোঁ ছাৰৰ পৰা, আগতে গম পোৱা নাছিলোঁ। স্বাধীনোত্তৰ কালৰ পৰা ছাৰে ইমান ধুনীয়াকৈ কৈছে, এইবিলাক কথাই আচলতে আমাৰ মাজত মিলা প্ৰীতিৰ যেন জড়ি আছে, বেছি মজবুত কৰিব। আৰু আমাৰ আজি আপোনাৰ কথাত আমাৰ বুকুখন ডাঠ হৈ গৈছে,
কেনেকে প্রতিটো মানে সময়তে অসমীয়া জাতিৰ লগত অসমীয়া জাতি গঠন প্রক্রিয়াত গুৰ্খা, এটা আপনি গুৰ্খা বুলি কৈছে, আমি আগতে আসলে নেপালী বুলিয়ে জানিছিলো, হয় যে গুৰ্খা হিসাবে আমি গম পাইছো, কেনেদরে আমার লগত আছে, এক হয়ে আছে। আর সবতকে ডর কথা, আজিলেকে কিন্তু গুৰ্খাৰ লগত, গুৰ্খা জনগোষ্ঠীর লগত কেতিয়াও সংঘাতের সৃষ্টি হওয়া নাই, এটা ডাঙর কথা, কোনো ক্ষেত্রতে হওয়া নাই, এটা আমার ডাঙর কথা। কারণ আমার মানে এনাজরিটা এনেকে মজবুত হয়ে আছে যে কোনো ধরনের সংঘাতের প্রশ্নই নাহে। এইখানে আমার রেকর্ডিং হয়ে আছে, আমি অসমীয়া ক্লাবর যে পেজ আছে তারপর শেয়ারও করছো, আপনি এটা চাবও পাৰিব আমার অসমীয়া ক্লাবত, আপনি গুগলের পরও চাব পাৰিব অসমীয়া ক্লাব বলে মারিলে, বা আমার একটা ওয়েবসাইটও আছে, ওয়েবসাইটের পরও এই ভিডিওটি উপলব্ধ হব আপনার। ধন্যবাদ, নমস্কার। আজি সবিলাল উপাধ্যায়ার এই বক্তৃতা ভার্চুয়াল রূপ অতি সুন্দর হয়েছে। অসমীয়া ক্লাবে প্রথমতে যেখানে কথা কলে অসমীয়া ক্লাবের তরফ দিলীপ বড়ুয়ায়, সেইটো বড় সুন্দরকে উপস্থাপন করলে সবিলাল উপাধ্যায়ের উপর তেখেতে বলে। আর আমার অসমীয়া ক্লাবর তরফের পরও প্রেসিডেন্ট সভানেত্রী সম্পাদিকায় বক্তব্য দাঙি ধরলে, সেইটো বড় সুন্দরকে কলে। আর শেষত মূল বক্তা চিন্তামণি শর্মায় ইমান সুন্দর করে বিষয়বস্তুটির উপর আলোকপাত করলে, সচাকে বহুত রঞ্জনা কথা তেখেতে আমার জানিবলে দিলে, তার কারণে মই তেখেতক ধন্যবাদ জ্ঞাপন করছো। সুন্দরকে তেখেতে কলে বহুত কথা বলে, গুৰ্খাৰ অবদান সম্পর্কে বিস্তৃতভাবে বহু ব্যক্তির নাম উল্লেখ করে তেখেতে বক্তব্য ধানি ধরলে, সেইকাৰণে চিন্তামণি শর্মাক মই বহুত বহুত ধন্যবাদ জ্ঞাপন করছো। আর জ্ঞান বাহাদুর ছেত্রীয়ে ইয়ারপা গোটেখিন অনুষ্ঠান পরিচালনা করলে, তেখেতলে মই ধন্যবাদ জ্ঞাপন করছো। আর অসমীয়া ক্লাবের তরফের পর অহা নারায়ণ বরঠাকুরদেবকে মই ধন্যবাদ জ্ঞাপন করছো। আর আমার ওসর স্বর্গবাহাদুর কৌশিক তেখেতলে মই ধন্যবাদ জ্ঞাপন করছো। মতিয়ে বিশেষ কবলগিয়া নাই, কারণ যথেষ্ট সময় হল আর বিষয়বস্তুটি বিস্তৃতভাবে ব্যাখ্যা করা হল, স্থাপন করা হল, সেয়ে আজি মোৰ বক্তব্য ইমানতে সামৰি লৈছো। আৰু সকলো যিসকল ইয়াৰ লগত সংযুক্ত হৈ আছে, শুনি আছে এই বক্তৃতা, এই অনুষ্ঠানটো অংশগ্ৰহণ কৰি আছে, সেই সকলকে মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি মোৰ সামৰণি মাৰিছো। ধন্যবাদ।